মোৰ ওচৰত তিনিটা পাৰ্চেল আছে দেখি হৈছে আপোনালোকে এইটো এটা এয়াৰবড হয় এটা ৰিয়েলমি ৱাটচ 3 হয় এইটো হৈছে মোবাইল ফাইনালি মোৰ হাতত এই তিনিটা পাৰ্চেল আছে ওকে অল সেটআপ ৰেকৰ্ড হৈছে না ওকে फ्रेंड्स আপোনালোকে মোক চিনি পাইছে নে বাৰু फ्रेंड्स বহুত দিন হল তেনেকে আনবক্সিং ভিডিও দিয়া হোৱা নাই মানে সৰি फ्रेंड्स আনবক্সিং ভিডিও বুলে নহয় মই কোনো ধৰণৰ ব্লগিং ভিডিও মোৰ চেনেলত এটা বহুত দিন হল তেনেকে দিয়া হোৱা নাই হয়তো আপোনালোকে মোক পাহৰি গল নেকি নাজানো আৰু মোৰ ভিডিও এটা বা আপোনালোকে চিনি পায় নে নাপায় মোক ইমান দিনৰ মূৰত দেখা পাইছে তো পাৰ্সোনাল প্ৰবলেম আৰু বহুত কিবা কিবি মানে কামৰ ব্যস্ততাৰ কাৰণে আপোনালোকৰ ওচৰত ভিডিও বিলাক দিব পৰা নাই তো আপোনালোকে হয়তো মোক পাহৰি গল নেকি নাজানো আৰু মোৰ ওচৰত তিনিটা পাৰ্সেল আছে দেখি হৈছে আপোনালোকে এইটো এটা এয়াৰবড হয় এটা ৰিয়েলমি ৱাটচ 3 হয় এইটো হৈছে মোবাইল ফাইনালি মোৰ হাতত এই তিনিটা পাৰ্সেল আছে এই পাৰ্সেল কেইটা লোৱা মোৰ প্ৰায় বহুত দিনে হ'ল যেহেতু মই আপোনালোকৰ ওচৰত আনবক্সিং ভিডিও দিব লাগিব তাৰ কাৰণে আনবক্সিং ভিডিও বনোৱা হোৱা নাছিল কাৰণে মই বস্তুটো মানে আনি থৈছো যদিও ইমান দিন হ'ল মানে আনি থোৱা মোবাইলটো আৰু এই ৰিয়েলমি ৱাটচটো বহুত দিন মানে প্ৰায় 1 উইক মান হ'ল মানে মই আনবক্সিং ভিডিও যেহেতু বনোৱা নাই তাৰ কাৰণে মানে মই বস্তুটো আনি থৈছো যে ইউজ কৰা নাই এই তিনিটা বস্তু একেলগে আনবক্সিং কৰি নেদেখাও প্ৰথমতে মই এই মোবাইলটো আনবক্সিং কৰো তাৰ পিছত আপোনালোকক নেক্সট এটা বেলেগ এটা ভিডিওত এই দুটা বস্তু একেলগে আনবক্সিং কৰি ধুনিয়াকৈ দেখাই দিম তো ভিডিওটো ষ্টাৰ্ট কৰা আগতে ধুনিয়াকৈ মোৰ যেটো ইন্ট্ৰো হয় ইন্ট্ৰোটো দিলো তো হেল্লো फ्रेंड्स নমস্কাৰ এন্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs फ्रेंड्स এতিয়া আৰু বেছি দেৰি নকৰো যেটো মোৰ হাতত আপোনালোকে দেখিব পালে তিনিটা পাৰ্সেল আছে ইয়া আনবক্সিং কৰি দিও তো প্ৰথমতে এইটো আনবক্সিং কৰো তেতিয়া হলে বলক फ्रेंड्स মোৰ লগত আৰু চাই থাকক ভিডিওটো একদম শেষলৈকে লেটস বিগিন তো फ्रेंड्स এতিয়া আৰু বিশেষ দেৰি নকৰো ফটাফট মই আনবক্সিংটো কৰি দিও লগতে মোৰো মানে পুৰা একদম মানে ইউজ কৰিবৰ কাৰণে বহুত বেছি ইচ্ছা হৈ আছে যেটো আনি থোৱা বহুত দিনে হৈ গ'ল এইটো মোবাইল হয় এই মোবাইলটো হৈছে OnePlus Nord T2 2T নে কিবা T2 এনেকা এনেকা খুলি গৈছে এটা ধুনীয়াকৈ খুলি দিলো তাৰপিছত এখন গাই দিয়া লগে লগে ইয়াত আছে ধুনীয়া এটা আচ্ছা এটা ধুনীয়া কভাৰ আছে কভাৰটো পুৰা ধুনীয়া এটা ৰাবাৰ টাইপৰ কভাৰ হয় মতে ইয়াতে দিছে আচ্ছা এইটো হৈছে সিম ইজেক্টৰ এইটো এটা দিছে এইটো আমি সাইডত থৈ দিছো লগতে কিবা কিবি নথিপত্ৰ দিছে ষ্টিকাৰ দিছে কিবা কিবি OnePlus বিলাক বহুত বেছি নথিপত্ৰ দিছে এইবিলাক আমাৰ দৰকাৰ নাই এইবিলাক আমি সব সাইডত ৰাখি দিছো লগতে আৰু এইটো কি দিলে এইখন এখন কিবা দিছে ইয়াত কি লিখা আছে ৰেড কেবল ক্লাব এই বস্তুটো কি হয় মই ধৰিব পৰা নাই এখন এটিএম টাইপৰ এখন কাৰ্ড দিছে এইবিলাক আমি হলেও সাইডত থৈ দিছো তো লগতে এইখন হৈছে ইয়াৰ বিল তো মানে মাৰ্কেটত আহা বেছি দিন হোৱা তাৰ কাৰণে এইটো যেটো দুটা ভাৰ্চনত আহে এইটো এটা হৈছে 8GB RAM প্লাস 128GB মেমৰি আৰু মই যেটো লৈছো এইটো হৈছে আপোনাৰ 12GB RAM আৰু লগতে 256GB এইটো মেমৰি তো এইখন হৈছে ইয়াৰ বিলখন দেখিব পাইছে এইখন বিল ইয়াতে মানে 1 টকা এটা ডিসকাউন্ট দিয়া নাই প্ৰায় 34 1 টকা এটা কম যেটো ইয়াৰ মানে দাম অৰিজিনাল যেটো দাম 33999 সেম হে দামে লৈছে ইয়াত 1 টকা এটা মানে ডিসকাউন্ট দিয়া নাই তো এইবিলাক আমি ৰাখি ধৰিছো ডিসকাউন্ট নিদিয়াখন অকন বেয়া লাগিছে বাৰু উপায় নাই তথাপিও এইবিলাক আমি ধুনীয়াকৈ ৰাখি দিছো এইবিলাক তো এতিয়া দেখা পাইছে এইটো মেইন মালটো ও গড OnePlus লোৱাৰ এটা মানে সপোন আছিল বহুত দিনৰ পৰা ফাইনালি মেইন মালটো হৈছে এইটো ইয়াত কি দিছে চাম এইটো বাৰু আমি খুলিম ধুনীয়াকৈ তো ইয়াতে আৰু বক্সটোৰ ভিতৰত কি দিছে চাই আছো কোনে দিছে আচ্ছা ৰেড কেবল এইডাল হৈছে এডাল ৰেড কেবল টাইপ সি হয় এডাল ধুনীয়া এমআইৰ যেটো ৰেডে থাকে এইটো সো লগতে মেইন ইন্টাৰেষ্টিং কথাটো হ'ল फ्रेंड्स এই যেটো চাৰ্জাৰ হয় এই চাৰ্জাৰটো মানে 80 ওয়াট পুৰা সুপাৰ ফাষ্ট চাৰ্জাৰ মানে ইয়াতে 80 ওয়াটৰ চাৰ্জাৰ দিছে ধেমালি নহয় 80 ওয়াট এইটো আমি সাইডত ৰাখি দিছো তো আৰু কি দিছে তো এইখিনি দিছে ইয়াৰ মেইন মালটো এইটো মেইন মালটো আমি এতিয়া ধুনীয়াকৈ খুলি দিম ওহো फ्रेंड्स OnePlus পুৰা সেক্সি লাগিছে না फ्रेंड्स পুৰা একদম দেখাতে পুৰা প্ৰিমিয়াম যেন লাগিছে একদম ক্যামেৰা ইফালে দিছে এটা তিনিটা ক্যামেৰা আছে মেইন ক্যামেৰাটো আপোনালোকক কৈ আছো আৰু ইয়াত যেটো মেইন ক্যামেৰা হয় মেইন ক্যামেৰাটো আছে আপোনাৰ 50 মেগাপিক্সেল যেটো এটা আল্ট্ৰা ওয়াইড আছে আল্ট্ৰা ওয়াইডটো মেবি 8 মেগাপিক্সেল তাৰ যেটো কি কয় এইটো নাজানো এইটো 2 আছে আৰু যেটো ইয়াৰ ফ্ৰন্ট ক্যামেৰা হয় ইয়াৰ ফ্ৰন্ট ক্যামেৰাটো আপোনাৰ ফ্ৰন্ট ক্যামেৰাটো আছে 32 মেগাপিক্সেল তো নিয়াকে অন কৰি চাও নেকি ওহো फ्रेंड्स देखो वैसे OnePlus
যেহেতু মই এবাৰ অন কৰি চাইছিলোঁ তো দেখিব গ'লে ইয়াত মানে কি ফিচাৰ্ছ আছে আপোনালোকক বাৰু মই ইমান বেছি জনাই নাথাকোঁ যিহেতু মই সৰু সুৰা ব্লগাৰ আৰু ইমান ডাঙৰ নহ'লেও তো ইয়াত মই যেটো আনবক্সিং কৰা ভিডিঅ'টো আপোনালোকক দেখাইছোঁ ইয়াৰ বিষয়ে যদি আপোনালোকক বিশেষ জানিবৰ মন বা ইয়াৰ বিষয়ে যদি আপোনালোকে বেছিকৈ মানে অল ডিটেইল জানিব মনটো আপোনালোকে বহুতৰ মানে এই OnePlus 2Tৰ ভিডিঅ' বহুতৰ আছে মানে বনাই থোৱা ইউটিউবত তো সেইবিলাক আপোনালোকে চালে ইয়াৰ সুবিধা অসুবিধা বা এইটো কি ভাল বেয়া গোটেইখিনি আপোনালোকে ধুনীয়াকৈ জানি ল'ব পাৰিব তো মই বিশেষ আৰু এইবিলাক কৈ নাথাকোঁ লাৰি পুৰা চফ্ট হয় বাপৰে ৱাও মজা লাগিছে দেখাত পুৰা একদম ধুনীয়া এটা কভাৰ আছিল কভাৰটো ধুনীয়াকৈ লগাই দি দিওঁ নেকি পুৰা মজা লাগিছে ন দেখাত ইয়াৰ ৰেম হৈছে 12GB ৰেম 256GB ৰোম আৰু ইয়াৰ যিটো ডিছপ্লে হয় ডিছপ্লে 6.7 ইঞ্চৰ ডিছপ্লে এখন ডাঙৰ ডিছপ্লে হয় আৰু ইয়াত দুটা স্পীকাৰ আছে মানে আপোনালোকে যদি গান শুনে বা যিকোনো ভিডিঅ' চিডিঅ' চালে ইয়াত দুটা স্পীকাৰ আছে পিছফালে এটা স্পীকাৰ আছে আৰু আগফালে এটা স্পীকাৰ আছে দুইফালে মানে দুটা স্পীকাৰৰ পৰা ধুনীয়াকৈ বাজিব ডুৱেল চিমৰ 5G ছাপোৰ্ট হয় যেহেতু মই নতুনকৈ ল'লোঁ মোবাইলটো আপোনালোক ধুনীয়াকৈ আনবক্সিংটোৱে কৰি দেখালোঁ বিশেষ কৈ নাথাকোঁ তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানেই আছিল মানে যেহেতু মই নতুনকৈ মোবাইল এটা ল'লোঁ তো মোবাইলটো আনবক্সিং কৰি ধুনীয়াকৈ আপোনালোকক অকণমান দেখাব চেষ্টা কৰিলোঁ যিহেতু বহুত দিন হ'ল ভিডিঅ' চিডিঅ' তেনেকৈ দিয়া হোৱা নাই কথা চথা তেনেকৈ মানে ব্লগিং কৰা হোৱা নাই তো মানে কথাবিলাক অকণমান কোৱাত হয়তো ভুল হ'ব পাৰে বা অকণমান আপোনালোকৰ ভাল নালাগিব পাৰে তো আপোনালোকে এইটো এডজাষ্ট কৰি ল'ব তো আৰু যিহেতু মই বহুত দিন হ'ল তেনেকৈ ভিডিঅ' চিডিঅ' দিয়া হোৱা নাই বহুতে হয়তো মোক পাহৰি গ'ল আৰু ভিডিঅ'টো বিশেষ দীঘল কৰি নাথাকোঁ তো আজি ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ' চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই বাই